আমি ডাঙরিয়াক এইটাই কব বিচাৰিছো যে জেহাদি নাই বুলি যে কৈছে তেখেতসকল কি জেহাদি লগত তেখেতসকলৰ সম্পৰ্ক আছে নেকি নে জেহাদিয়ে তেখেতসকলক অসমত মুখপত্র কৰি দিছে। যদি জেহাদি নাইয়ে তেতিয়াহলে বঙাইগাঁৱত সেইজন জেহাদি কেনেকে ধৰা পৰিলে? নিজেই তেওঁ স্বীকাৰ কৰিছে যে আনচালুল বাংলা টীমৰ লগত তেখেত জড়িত হৈ আছে, নিজেই স্বীকাৰ কৰিছে তেখেতে যে অলকায়দা ইণ্ডিয়ান মুজাহিদিনৰ লগত সাব কণ্টেইনাৰৰ লগত তেখেতৰ জড়িত আছে। এইটো আমিতো কোৱা নাই, তেখেতে নিজে কনফেছ কৰিছে টিভি কেমেৰা আগত, আৰু ইতিমধ্যে আই এছ আইৰ কাগজো পাইছে। এনেকুৱা ধৰণৰ উচতনিমূলক মন্তব্য এজন বিধায়কে কেতিয়াও দিব নাপায়। আৰু ভাৰতৰ ইণ্টিগ্ৰিটিৰ ওপৰত তেওঁ আজি এটা তেওঁৰ ওপৰত প্ৰশ্নবোধক আহি গৈছে। তেওঁ প্ৰথম তেওঁক মই সুধিছো, তেওঁ ভাৰতীয় হয়নে নহয়? যদি জেহাদিন ইমানেই তেওঁ সমৰ্থন কৰিব বিচাৰিছে, তেখেতসকলে বাংলাদেশলৈ যাওক, তেখেতসকলে সেই জেহাদি অঞ্চলত থকা সেই জেহাদীসকলৰ ওচৰলৈ যাওক, তাত গৈ তেখেতসকলে জেহাদীৰ সপক্ষে মাত মাতক। আমি সকীয়াই দিছো এনেকুৱা ধৰণৰ উচতনিমূলক মন্তব্য নেৰাখিব। তাৰ বিনিময়ত অসমীয়া খিলঞ্জীয়া মুছলমানে তেওঁলোকক আজিৰ তাৰিখত তেওঁলোকক ঘৃণাৰ চকুৰে চাবলৈ ওলাইছে। এনেকুৱা ধৰণৰ মন্তব্য ৰখাৰ বিনিময়ত ৰাজনীতি কৰিব নালাগে, কাৰণ তেওঁ ভোটৰ আশাত কেইজনমান মুছলমান ভোট পোৱাৰ আশাত তেখেতসকলে অসমত জিহাদি নাই বুলি কৈছে, অসমত বাংলাদেশী নাই বুলি কৈছে। তেখেতসকলৰ চৰকাৰৰ দিনতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজে বিধানসভাত কিমান লাখ বাংলাদেশী আছিল বুলি তেখেতসকলৰ সেই তদানীন্তন মুখ্যমন্ত্ৰী, দুজন মুখ্যমন্ত্ৰী ইতিমধ্যে বিধানসভাত তেখেতসকলৰ কথা প্ৰকাশ কৰা আছে। মই বিচাৰিছো যে এনেকুৱা ধৰণৰ মন্তব্যৰ পৰা বিৰত থাকক, আৰু অসম চৰকাৰে জেহাদীৰ ওপৰত কঠোৰতকৈ কঠোৰ ব্যৱস্থা লওক। সিদ্দিক আহমেদ ডাঙৰীয়াক এইটোৱে ক'ব বিচাৰিছো যে জেহাদী নাই বুলি যে কৈছে তেখেতসকল কি জেহাদীৰ লগত তেখেতসকলৰ সম্পৰ্ক আছে নেকি নে জেহাদীয়ে তেখেতসকলক অসমত মুখপত্ৰ কৰি দিছে? যদি জেহাদি নাইয়ে তেতিয়াহলে বঙাইগাঁৱত সেইজন জেহাদী কেনেকে ধৰা পৰিলে? নিজেই তেওঁ স্বীকাৰ কৰিছে যে আনচালুল বাংলা টীমৰ লগত তেখেত জড়িত হৈ আছে, নিজেই স্বীকাৰ কৰিছে তেখেতে যে অলকায়দা ইণ্ডিয়ান মুজাহিদিনৰ লগত সাব কণ্টেইনাৰৰ লগত তেখেতৰ জড়িত আছে। এইটো আমিতো কোৱা নাই, তেখেতে নিজে কনফেছ কৰিছে টিভি কেমেৰা আগত, আৰু ইতিমধ্যে আই এছ আইৰ কাগজো পাইছে। এনেকুৱা ধৰণৰ উচতনিমূলক মন্তব্য এজন বিধায়কে কেতিয়াও দিব নাপায়। আৰু ভাৰতৰ ইণ্টিগ্ৰিটিৰ ওপৰত তেওঁ আজি এটা তেওঁৰ ওপৰত প্ৰশ্নবোধক আহি গৈছে। তেওঁক মই সুধিছো, তেওঁ ভাৰতীয় হয়নে নহয়? যদি জেহাদিন ইমানেই তেওঁৰ সমৰ্থন কৰিব বিচাৰিছে, তেখেতসকলে বাংলাদেশলৈ যাওক, তেখেতসকলে সেই জেহাদি অঞ্চলত থকা সেই জেহাদীসকলৰ ওচৰলৈ যাওক, তাত গৈ তেখেতসকলে জেহাদীৰ সপক্ষে মাত মাতক। আমি সকীয়াই দিছো এনেকুৱা ধৰণৰ উচতনিমূলক মন্তব্য নেৰাখিব। তাৰ বিনিময়ত অসমীয়া খিলঞ্জীয়া মুছলমানে তেওঁলোকক আজিৰ তাৰিখত তেওঁলোকক ঘৃণাৰ চকুৰে চাবলৈ ওলাইছে। এনেকুৱা ধৰণৰ মন্তব্য ৰখাৰ বিনিময়ত ৰাজনীতি কৰিব নালাগে, কাৰণ তেওঁ ভোটৰ আশাত কেইজনমান মুছলমান ভোট পোৱাৰ আশাত তেখেতসকলে অসমত জিহাদি নাই বুলি কৈছে, অসমত বাংলাদেশী নাই বুলি কৈছে। তেখেতসকলৰ চৰকাৰৰ দিনতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজে বিধানসভাত কিমান লাখ বাংলাদেশী আছিল বুলি তেখেতসকলৰ সেই তদানীন্তন মুখ্যমন্ত্ৰী, দুজন মুখ্যমন্ত্ৰী ইতিমধ্যে বিধানসভাত তেখেতসকলৰ কথা প্ৰকাশ কৰা আছে। মই বিচাৰিছো যে এনেকুৱা ধৰণৰ মন্তব্যৰ পৰা বিৰত থাকক।